নমস্কাৰ বন্ধুসকল, পুনৰবাৰ স্বাগতম জনাইছোঁ মোৰ চেনেল টেকনিকেল বয় আছাম ইউটিউব চেনেললৈ। আজি আপোনালোকক যদি আপোনালোকে এজন ইউটিউবাৰ্ছ তেতিয়াহ'লে আপোনালোকে চেনেলৰ ইনট্ৰ কেনেকৈ বনাব তেতিয়াহ'লে আজিৰ ভিডিঅ' আৰম্ভ কৰোঁ। আপোনালোকে প্ৰথমতে প্লে ষ্ট'ৰত এপ এটা ডাউনলোড কৰিব লাগিব। চেনেল ইনট্ৰ বনোৱাটো সহজ নহয়। আপোনালোকে বেলেগ ইউটিউবাৰ্ছে কয় যে ন' কপিৰাইট ইনট্ৰ ডাউনলোড কৰি আপোনালোকে টেক্সটো বহাই দিয়ক, কিন্তু মই নকৰোঁ। আপোনালোকে প্লে ষ্ট'ৰত গৈ পেলাই প্লে ষ্ট'ৰত গৈ পেলাই চেনেল ইনট্ৰ বুলি ইয়াত মাৰি দিম। চেনেল ইনট্ৰ মানে যিটো এপ প্ৰথমতে অপেন হ'ব দেখাই দিছোঁ। চেনেল ইনট্ৰ প্ৰথম যিটো ইনট্ৰ মেকাৰ ইউটিউব এইটো এডিটৰ আপোনালোকে এইটো এপটো ইনষ্টল কৰিব লাগিব। ইনষ্টল কৰাৰ পিছত মই এইটো অপেন কৰিছোঁ। অপেন কৰাৰ পিছত আপোনালোকে দেখিব ধুনীয়া বহুত কোৱালিটি ইনট্ৰ আহি যাব। মই দেখাই দিছোঁ। এটা ইণ্টাৰভিউ কৰিব চেনেল ইনট্ৰ মেকাৰ আপোনালোকে অপেন কৰাৰ পিছত আপোনালোকে ইয়াত প্ৰথমতে মই দেখাই দিছোঁ। প্ৰথমতে ইনট্ৰ বনাই মই দেখাইছোঁ মোৰ চেনেলৰ কাৰণে। এইটো ইনট্ৰ দিব অৱশ্যে আপোনাৰ প্ৰথম যিটো আপোনালোকে 1.2 মিলিয়ন আৰু MBটোত আপোনালোকে ক্লিক কৰি দিব। ক্লিক কৰাৰ পিছত মোবাইল ইণ্টাৰভিউ কৰিব চেনেলৰ ইনট্ৰ আপোনালোকে সহজে বনাব পাৰিব। আপোনালোকে যিটো মই টেক্সট বুলি আছে টেক্সটটো মই ক্লিক কৰাৰ পিছত আপোনালোকে টেক্সটটো এইটো কাটি ল'ব। কাটি দিয়াৰ পিছত আপোনালোকে চেনেলৰ নামটো দি মই দিছোঁ টেকনিকেল বয়। টেকনিকেল বয় দিছোঁ। টেকনিকেল বুলি কৈছে অফি কৰি দিছোঁ। তাৰপিছত আপোনালোকে ইয়াত চাইজ আছাম ডান কৰি দিব। ডান কৰাৰ পিছত ক্লিক কৰাৰ পিছত আপোনালোকে ইয়াত দেখিব লাগিব চাউণ্ড মিউজিক বুলি কৰিলেও আমি চাউণ্ড বুলি কৰিব। মিউজিক মই ক্লিক কৰি দিছোঁ। মিউজিক তাৰপিছত ইনট্ৰ যিটো চাউণ্ড চাউণ্ডটো আপোনালোকে দেখা পাইছিল। ধেৰ চাউণ্ড পাব দেখিবলৈ পাইছে। ন' কপিৰাইট আইকনটো ক্লিক কৰাৰ পিছত ক্লিক কৰি দিব। ক্লিক কৰাৰ পিছত আপোনালোকৰ চেনেল যদি মোৰ ভিডিঅ'টো আজি ভাল লাগিলে ছাবস্ক্ৰাইব কৰি মোৰ চেনেল